বুঢ়াই কলে, বুঢ়ী তই গলে বাটত শিয়ালবোৰে তোক অকলে পাই খাই পেলাব। নমস্কাৰ, মই চেতনা দাসে বুঢ়ী আই সাধুখন ষ্টৰী টেলৰ পৰা পঢ়ি আছো। আপোনালোকেও শুনিবচোন, মইনা মইনীহঁতকো শুনাব। আইতা, ককা, মহা, মাহী, পেহা, পেহী, খুৰা, খুৰী সকলোৱে একেলগে শুনিব পাৰিব। বুঢ়ীয়ে ক'লে, নোৱাৰ খাব। আচলতে অডিঅ' আৰু ভিজুৱেল এক্টিং দুয়োটাই সম্পূৰ্ণ বেলেগ, আৰু এই প্ৰচেষ্টাত ময়ো সন্মিলিত হৈছোঁ আপোনালোকৰ লগতে। কিবা বোলেনে, লিচেন টু গ্ৰেণ্ডমাদাৰ টেলছ অনলি অন ষ্টৰী টেলিং।